হাই, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ মোৰ নিচিনা বিন্দাস। আৰু নমস্কাৰ, মই ৰাজুমণিয়ে মোৰ চেনেলে আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু আপোনালোকে মোক দেখি মানে ধুনীয়াকৈ মেখেলা চাদৰ পিন্ধি লৈছোঁ। আপোনালোকে হয়তো গমেই পাইছে যে আজি ক'ত যাব ওলাইছোঁ। আপোনালোকক মানে এইকেইদিন তাৰে ভিডিঅ' দি আছোঁ। শ্ৰীমন্ত শংকৰদেৱ সংঘই গোৱালপাৰাৰ ধূপধাৰাত যি অনুষ্ঠিত কৰিছে শিশু যুৱ আই মাতৃ সমাৰোহ, তাতে যাব ওলাইছোঁ। আজি হ'ল তাৰে প্ৰথম দিন। যিমান দূৰ পাৰোঁ সিমান দূৰ তাৰে পৰিৱেশ ধুনীয়াকৈ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম। আজি তাৰে প্ৰথম আৰম্ভণি। আৰম্ভণিটো আগতেই হৈ গৈছে বুলি ক'ব পাৰি, কাৰণ ডিম্পুদা যিদিনাখন আহিলে সিদিনাখনে থাপনা স্থাপন কৰা হৈছে। তথাপিতো আজিৰ পৰা আৰম্ভণি 3, 4 আৰু 5, গতিকে আজি তাত যাব ওলাইছোঁ ধুনীয়াকৈ। আৰু তাত গৈ আপোনালোকক তাৰে দৃশ্য ধুনীয়াকৈ দেখাবৰ কাৰণে চেষ্টা কৰিম। চাৰিওফালৰ পৰিৱেশ কেনেকৈ, কোনে কি কৰি আছে, সকলোখিনি আপোনালোকক ডিটেইলছত দেখাম। গতিকে ব'লক তাত যাওঁ, আৰু এয়া মোৰ বসন্তী লৈ মই যাব ওলাইছোঁ। গতিকে ব'লক ভগৱানৰ নাম লৈ আৰু মোৰ বসন্তী লৈ ফাইনেলি আমি আহি পালোঁ ধূপধাৰালৈ। আৰু ধূপধাৰালৈ আহি প্ৰথমতে মানে খোৱাৰ জাগাতে গৈছোঁ। মানে প্ৰথমতে ভাবিলোঁ ভাতখিনি খাই লওঁ, যিহেতুকে দুপৰীয়া হৈছে আৰু অলপ দেৰি হ'লে মানে আৰু বেছি মানুহৰ ভিৰ হ'ব, সেয়েহে ভাবিলোঁ কম ভিৰ থাকোঁতে ইয়াতে মানে ভাতখিনি খাই লওঁ, সেয়েহে ইয়ালৈকে মই আহি পালোঁ ফাইনেলি। আৰু এইফালে চাওক, আমি আহিয়ে মানে খোৱাৰ ফালে আহি গৈছোঁ, কাৰণ দুপৰীয়া হৈছে যিহেতুকে ন, আৰু তাইকো লগ পালোঁ। আৰু আমি এতিয়া এনেকৈ লাইন ধৰি আছোঁ, এইখন গেট দিয়া হৈছে। আৰু এইফালে চাওক, ইয়াতে মানুহ বিলাকে এনেকৈ বহিছে ধুনীয়াকৈ। আৰু ভিতৰত যেতিয়া সোমাম তেতিয়া আপোনালোকক ধুনীয়াকৈ দেখাম। আৰু এইফালে বহুত দীঘল লাইন, পিছফালে চাওক। আহিটো বেষ্ট হোৱাৰ পিছতহে আমি খাব পাম, খাবৰ কাৰণে ৰখি আছোঁ। নাখালোঁ হয়, কিন্তু প্ৰসাদখিনি বহুত মূল্যৱান, সেইকাৰণে বহুত কষ্টকৈ হ'লেও মানে ৰখি আছোঁ। আৰু ৰখাতে ৰখাতে ফাইনেলি গেটখন খুলি দিলে। আৰু এয়া চাওক, পিছফালে আপোনালোকক ধুনীয়াকৈ মানুহবিলাক দেখাই দিছোঁ, কিমান মানুহ গেট খোলাৰ লগে লগে। আৰু আহি আমি ভাত খাব বহিলোঁ। ইয়াতে কলপাতত ভাত দিয়া হয় আৰু এয়া নিৰামিষ ভাত ইয়াতে দিয়া হয়। আৰু সকলোৱে এনেকৈ ভাত খাব বহি গৈছে। আপোনালোকক এবাৰ দেখাই দিলোঁ। আৰু এয়া ভাতখিনি খাই লওঁ এতিয়া, ভোক লাগিছে যিহেতুকে। ভাত পানী খাই ল'লোঁ, এতিয়া যাব লাগে বাহিৰত। তাৰে আগে আগে আপোনালোকক ভাবিলোঁ যে ইয়াত ভাত ৰান্ধি আছে কেনেকৈ, সেইখিনিও এবাৰ দেখাই দিওঁ। এয়া চাওক, ইয়াতে এনেকৈ থালি পাতি পূৰা ধুনীয়াকৈ ভাত বনোৱা হৈছে। ইয়াতে কিমানটা থালি আছে সেইটো ক'ব নোৱাৰিম আপোনালোকক, কিন্তু আপোনালোকক চাৰিওফালৰ দৃশ্যটো এবাৰ দেখাই দিছোঁ। আৰু এনেদৰে এইবিলাকতো মানে ভাত লৈ যোৱা হয়, মানে বহুত দূৰ ন, 3000 মানুহ একেলগে বহি ভাত খোৱা হয় যিহেতুকে, সেয়েহে বহুত ডাঙৰ এটা এৰিয়া। আৰু এনেকৈ আঞ্জা কাটাই আঞ্জা কাটি আছে। আৰু কিছুমান জিলাই এনেদৰে মানে দুপৰীয়াৰ সাজ বা আবেলিৰ সাজ এনেকৈ ভাতৰ যোগাৰো ধৰিছে। আৰু এইফালে চাওক, যোনে মানে যিদিনাখন যোন জিলাই ভাতৰ যোগাৰ ধৰে সেইদিনাখন সিহঁতে আঞ্জা পাচলি এনেকৈ ধুনীয়াকৈ কাটি দিয়ে। আৰু এইটো পৰিৱেশটো আপোনালোকক ধুনীয়াকৈ দেখাই দিয়ে। চাওক কিমান মানুহ। আৰু সিদ্ধ প্ৰসাদ খাই পেলাই মই ওলাই আহিলোঁ, বাকীকেইটা আহিব নোৱাৰিল কাৰণ সিদ্ধ প্ৰসাদ দি থাকিব লগা হৈছে। এতিয়া আপোনালোকক ইয়াৰে চাৰিওফালৰ পৰিৱেশটো অকণমান দেখাই দিম বুলি ভাবি মই ওলাই আহিলোঁ। গৈ আছোঁ ক'ত কি হৈ আছে চাবৰ কাৰণে, আৰু আপোনালোককো দেখাম ধুনীয়াকৈ। কাৰ্যালয় হিচাপে ধুনীয়াকৈ বেনাৰ মাৰি মাৰি দিছে, আপোনালোকক দেখাই আছোঁ কেনেকৈ কাৰ্যালয়বিলাক। এয়া চাওক পিছফালে, এয়া দেখাই গৈছে আপোনালোকে, আৰু ভালকৈ আপোনালোকক দেখাই আছোঁ। ৰ'ব, ইয়াতে প্ৰত্যেক জিলাৰে এটাকৈ কাৰ্যালয় দিয়া হৈছে আৰু এনেকৈ ধুনীয়াকৈ কাৰ্যালয়বিলাক আছে চাৰিওফালে। এয়া চাওক, আপোনালোকক পৰিৱেশটো দেখাই দিছোঁ, লগতে এইটো হ'ল মূল নামঘৰটোৰ মানে সন্মুখৰ ভাগ আপোনালোকক দেখাই দিলোঁ। তাৰপিছত গেটৰ ফালে আপোনালোকক দেখাই দিছোঁ, আইতাহঁতে ধুনীয়াকৈ নাম ধৰি আছে, মানে আদৰণি জনাই আছে মানুহবিলাকক। আপোনালোকক অকণমান শুনাই দিওঁ ৰ'ব। আৰু এইটো হ'ল পতাকাবেদীৰ সন্মুখৰ ভাগটো, আপোনালোকক সেইদিনাখনতো দেখালোৱে, তথাপিতো আজি সম্পূৰ্ণকৈ আৰু এবাৰ দেখাই দিছোঁ। এয়া চাওক, ইয়াতে পতাকা উত্তোলন কৰা হৈছে, প্ৰত্যেক জিলাৰে এখন এখন পতাকা ইয়াতে আঁৰি দিয়া হৈছে। এয়া চাওক, সকলো জিলাবিলাকৰ মানে নামবিলাক ধুনীয়াকৈ দিয়া আছে। আমাৰ বৰষা আহিছে ন, আৰু আপোনালোক এক্সাম আছিল, এক্সাম দি পেলাই আহিছে, আৰু আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ ইয়াৰে চাৰিওফালৰ পৰিৱেশ। আৰু এতিয়া সেইটো চাইডে যাম, ইয়াতে আছে মেইন বস্তু।
মানে দোকান চোকান কি লাগে আপনার সব পাবো তাতে তাতে হয়ে আপনার সেইবিলাকও দেখাও বলাম এবার আমি যাই আছো সেইটো পারে মানে দোকান চোকান বিলাক আরে আমার আবুই বোলে মানুষগুলা হারাইছে গতি মই লগ পালো আর আমি এবার সেইফালে গই পেলে আপনার ধুনিয়াকে দোকান বিলাক দেখাম আর এয়া হল দলংখন মানে চাওক বাহিরে কি ধুনিয়াকে বনাইছে এইটোপাৰে আহিলে প্ৰথম প্ৰথম এই গেটখন দেখা পাব এই গেটখন আপোনালোকক দেখাব পৰা নাছিলোঁ সিদিনাখন হোৱা নাছিল কমপ্লিটকৈ আৰু আজি হৈছে বাবে দেখাই দিলোঁ আৰু এইফালে এইটো খেৰৰ ঘৰটো কি ধুনীয়াকৈ সজাইছে আৰু আগত আৰু এটা খেৰৰ ঘৰ আছে সেইটো আপোনালোকক ধুনীয়াকৈ দেখাই দিম ৰ'বক আৰু আইতা এয়া চাওক আইতাক মানে ভিডিঅ'ত উঠাই দিছোঁ ভিডিঅ'ত উঠে বোলে আৰু এইফালে চাওক এইটো ঘৰটোও মানে এনেকৈ ধুনীয়াকৈ সজাই থৈছে এটা চাংঘৰ একদম সৰুকৈ টিকলামানকৈ কিবা মৰম লগা সকলোৱে ফটো চটো উঠি আছে আৰু এইফালে আমাৰ দেখাই আছোঁ গোৱালপাৰা জিলাৰ কৃষি বিভাগৰ ইয়াতে সামগ্ৰীবিলাক থৈছে ধুনীয়াকৈ আৰু ইয়াতেও এনেকৈ বিভিন্ন জনগোষ্ঠীৰ মানে যাৰ যি জনগোষ্ঠীয় বস্তু সেইবিলাক ধুনীয়াকৈ আনি আনি ইয়াতে প্ৰদৰ্শনীত দিয়া হৈছে তাৰে আপোনালোকক অকণমান অকণমান দৃশ্য দেখাম কাৰণ ইমানবিলাক বস্তু একেলগে দেখা সম্ভৱ নহয় সেয়েহে যিখিনি পাৰোঁ সেইখিনি আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু ইয়াতে কৈ থৈছোঁ যে মোৰ কোৱাতে বা কিবা হেৰি কৰাতে ভুলো হ'ব পাৰে আপোনালোকে তাৰে বাবে ক্ষমা কৰি দিব আৰু এইফালে চাওক এইটো হ'ল আমাৰ মানে যিটো মুগা হয় তাৰে এয়া মানে অলপমান এনেকৈ প্ৰদৰ্শনীৰ কাৰণে ধুনীয়াকৈ দেখাই থৈছে মানে সকলোৱে যাতে জানে সেই বস্তুখিনি আৰু ইয়াৰে ভিতৰৰ ফালে সোমাই যাওঁ বলক এয়া হ'ল দেখিছেনে এয়া হ'ল মুগা লেটা তাৰ পিছত এয়া হ'ল পাট লেটা আৰু এয়া হ'ল পাট সূতা এনেকৈ ধুনীয়াকৈ এটাৰ পিছত এটা ধুনীয়াকৈ সজাই থৈছে ইয়াতে যদি অহা নাই আপোনালোকে আহি পেলাই ইয়াতে চাব পাৰিব আৰু যদি আপোনালোকে অহা নাই তাৰ আগে আগে মই কৈ দিছোঁ যে এইবিলাক হ'ল এৰী পলুবিলাক এনেকৈ ধুনীয়াকৈ থৈছে ইয়াত দেখিছেনে এইবিলাক পাতবিলাক খাই আছে তাৰপিছতে এইবিলাক এনেকুৱা লেটা হৈ যায় লেটা এয়া হাতেৰে নুচুব লিখি দিছে কিন্তু মানুহবিলাকে চুয়ে আছে আৰু এইফালে চাওক এয়া এৰী সূতা এয়া এৰী মানে পখিলাবিলাক এনেকৈ ধুনীয়াকৈ থৈ দিছে আৰু এয়া এৰী পখিলা বুলি লিখিও দিছে আৰু এইটো হ'ল এৰী কিবা মুগা সূতা কটা যন্ত্ৰটো এইটোতে মানে মুগা সূতা কটা হয় আৰু তাৰপিছতে এইফালে ওপৰত চাওকচোন এইবিলাক হ'ল এৰী সূতাৰে বোৱা মানে কাপোৰ আৰু এইফালে এৰী সূতা কটা এইটো মিচিং আৰু এইবিলাক হ'ল মুগা চেমনি গাছ ইয়াতে ধুনীয়াকৈ থৈ দিছে মানে মানুহক দেখাবৰ কাৰণে ধুনীয়াকৈ থৈছে আৰু মানুহে যাতে বুজি পায় তাৰপিছতে এইটো এটা বেলেগ ঠাইলৈ আহিলোঁ আৰু ইয়াতে এনেকৈ ধুনীয়াকৈ মানে আৰ্ট কৰা ফটোবিলাক এনেকৈ ধুনীয়াকৈ থৈ থৈ দিছে দেখি ভাল লাগি গ'ল সেয়েহে আপোনালোককো দেখাই দিলোঁ আৰু এয়া হ'ল আগৰ মানে দিনৰ গাড়ীবিলাক ইয়াতে ধুনীয়াকৈ প্ৰদৰ্শনীত দিয়া হৈছে এইবিলাক যিহেতুকে আজিকালি নোহোৱা হৈ গৈছে সেয়েহে ইয়াতে ধুনীয়াকৈ এনেকৈ থৈছে আৰু এইফালে চাওকচোন এইবিলাক বস্তু এজন মানুহ মানে এইজন মানুহজনে বনাইছে এয়া দেখিছেনে এই মানুহজনে বনাইছে ধুনীয়াকৈ এয়া এইবিলাক আৰ্ট কৰিছে এইটো ৰংঘৰ এয়া ধুনীয়াকৈ এনেকৈ সজাইছে এইবিলাক লোহাৰে বনাইছে এইখন ধুনীয়াকৈ জাহাজ ইমান ধুনীয়াকৈ বনাইছে মানে দেখি একদম বহুতেই বেছি ভাল লাগিছে আৰু এই মানুহজনে যে বহুতৰ পৰা মানে বহুত পুৰস্কাৰো পাইছে আৰু সেই মানুহজনৰ লগত অকণমান কথা পাতিম এতিয়া আৰু এয়া চাওক লোহাৰে এইবিলাক কি ধুনীয়াকৈ বনাই থৈছে আৰু কেনেকৈ বনালে কেনেকৈ শিকিছে ক'ত শিকিছে মানে কেনেকৈ কি কৰিছে সকলোখিনি আপোনালোকক ধুনীয়াকৈ জনাম তাৰে আগে আগে বস্তুখিনি আপোনালোকক দেখাই দিছোঁ আৰু এতিয়া বলক মানুহজনৰ লগত ধুনীয়াকৈ কথা পাতোঁ আৰু এইজনে হ'ল সেই ব্যক্তিজন আপুনি বনাইছে নেকি নিজে আপোনাৰ ঘৰ হয় গোৱালপাৰা এইবিলাকৰ কাৰণে আপুনি যথেষ্ট পুৰস্কাৰো পাইছে ইণ্ডিয়া বুকছত মোৰ নেইল পেইণ্টিংখনৰ ওপৰত এটা হৈছে তাৰপিছত ভাৰত গৌৰৱ ৰত্ন এটা সন্মান দিয়া হৈছে ৱৰ্ল্ড ৰেকৰ্ড এটা হৈ আছে লিমকা বুদৰ নাম উঠি আছে তেনেকৈ কিছুমান ওলাইছে আৰু বিচাৰিটাকে আপুনি ক'ৰবাত শিকিছিল নেকি মই শিকা নাই নিজে মানে নিজৰ কলাৰে সকলোৱে কয় যে এইটো ভগৱানে দিয়া বস্তু বোলে এনে তথাপি মই এনে ক্লাছ ফাইভত যেতিয়া আছিলোঁ দুবছৰ আৰ্ট শিকিছিলোঁ পেঞ্চিল আৰ্ট শিকিছিলোঁ খুব ধুনীয়াকৈ বস্তুখিনি সজাইছে মই বনাইছে মানে বহুত ভাল লাগিছে মোৰ 2014 চনতে বনোৱা আৰু ইয়াতে বিভিন্ন জনে বিভিন্ন ধৰণৰ সামগ্ৰী লৈ আহিছে আৰু এইবিলাকৰ কি কয় মানে এইবিলাকৰ নাম কি মই ভালকে নাজানো আপোনালোকে কোনোবাই জানে যদি কমেণ্টত জনাবলৈ নাপাহৰিব আৰু এইফালে চাওক এইবিলাকো ওলাইছে এইবিলাকো আপোনালোকক দেখাই দিছো মানে বিভিন্ন ধৰণৰ বস্তু ওলাইছে আৰু এইটো হ'ল আমাৰ বিকালী কলেজৰ দেখিছেনে বিকালী কলেজৰ ষ্টুডেণ্টবিলাকে ইমান ধুনীয়াকৈ এইবিলাক সজাইছে ধুনীয়াকৈ এয়া চাওকচোন ইয়াতে ধুনীয়াকৈ মাছ
লাষ্ট হৈ দিছে আৰু সঁচাকৈ বস্তুখিনি একদম চাবলগীয়া বস্তু, একদম ভিতৰত সোমাই গ'লোঁ মই, সোমাই পেলাই আপোনালোককো দেখাই দিওঁ বুলি ভাবিলোঁ। এয়া আমাৰ বিকালী কলেজৰ ষ্টুডেণ্ট, নিজে পঢ়া যিহেতুকে কলেজখন, মানে নিজকে গৌৰৱ অনুভৱ কৰিছোঁ আজি এইখিনি দেখাব পাই পেলাই, আৰু আমাৰ কলেজখনো যে ইমান দূৰ আগবাঢ়ি গৈছে সেইখিনি মানে দেখিয়ে কিবা এটা ভাল লাগিছে, সেয়েহে আপোনালোককো ধুনীয়াকৈ দেখালোঁ। আৰু এয়া চাওকচোন ইমান ধুনীয়াকৈ বস্তুবিলাক সজাইছে, হয়তো ভিডিঅ'টোত মই সকলোখিনি বস্তু ভালকৈ দেখাব পৰা নাই, কিন্তু যিখিনি পাৰোঁ সেইখিনি আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ। আৰু সকলোবিলাকো বস্তুৰে নাম বা সেনেকৈ ধুনীয়াকৈ ক'ব কাৰণে ইমান সুবিধাজনক নহয়, কাৰণ যিহেতুকে ভিডিঅ'টো মোৰ ইমান বেছি দীঘলো কৰিব নোৱাৰি, সেয়েহে আপোনালোকক এনেই দেখাই দিছোঁ, আপোনালোকে ধুনীয়াকৈ চাই যাওক। এয়া চাওক, এইফালে দেখিছেনে, আৰু সকলোতকৈ ইণ্টাৰেষ্টিং বস্তু এটা দেখাই আছোঁ ৰ'বক আপোনালোকক, এইটো চাওকচোন কি ধুনীয়াকৈ বনাইছে, দেখিছেনে আপোনালোকে। আৰু তাৰপিছতে বিকালী কলেজৰ পৰা বিদায় লৈ আহিলোঁ গ্ৰন্থমেলালৈ, মানে ইয়াতে কিতাপ পত্ৰ সকলোবিলাক পোৱা যায় আৰু বিভিন্ন ধৰণৰ কিতাপ আছে, আপোনালোকে যেনেকুৱা ধৰণৰ কিতাপ লাগে, ধৰ্মমূলকে হওক বা মানে বেলেগ কিতাপে হওক, আপোনালোকে পাই যাব ইয়াতে ধুনীয়াকৈ। আৰু ইয়াতে আমাৰ অঞ্চলৰ মহিলাবিলাক পিছ পৰি থকা নাই, মহিলাজনীৰ মুখেৰে শুনক কি কৈছে। এইবিলাক মানে আপুনি বিজনেছ হিচাপে কৰে, নিজে বনায়, ঘৰতে বনায়, ভাল লাগিল লগ পাই। মানে বুজি পাইছেনে নাই নাজানো, ধূপকাঠি বনাই এজনী মহিলা ধুনীয়াকৈ স্বাৱলম্বী হৈছে, মানে কাম কৰিব জানিলে যে সকলো কামতে লাভ আছে বা নিজকে নিজে প্ৰতিষ্ঠা কৰিব পাৰি, তাৰে উদাহৰণ এয়া আমাৰ মানে ধূপধাৰাৰ মহিলা। আৰু এইফালে চাওক, কাপোৰ ওলাইছে, বিভিন্ন ধৰণৰ সামগ্ৰী ওলাইছে, কি কি সকলোবিলাকতো আপোনালোকক ক'ব নোৱাৰিম, গতিকে আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ, আপোনালোকে নিজ চকুৰে নিজে চাই লওক। তাৰপিছতে সকলোতকৈ এটা ইণ্টাৰেষ্টিং বস্তু এয়া চাওকচোন, গাড়ী এখনতে ধুনীয়াকৈ দোকানৰ নিচিনা কৰি লৈছে আৰু এইবিলাক বস্তু লৈ আহিছে। এইবিলাক বস্তু সঁচাকৈ বহুত ভাল লাগে, কিন্তু দামটোও বহুত বেছি। আৰু এনেকৈ যে গাড়ীখনতে যে দোকান কৰিব পাৰি এইটোও কম ডাঙৰ কথা নহয়, তাৰে লগতে সাংস্কৃতিক অনুষ্ঠানো হৈ নথকা নহয়। আপোনালোকক দেখাই দিওঁ ৰ'ব কি কি সাংস্কৃতিক অনুষ্ঠান হৈ আছে। ধ্ৰুৱৰ চৰিত প্ৰহ্লাদৰ কথা, আইৰ মুখ তুমি কিয়নো নেদেখো কেতিয়া দেখি, থাক মনতেই গুণ দিয়া দিয়া দেখা, হেৰা দয়াময় আমাকো মৰম কৰা, তোমাৰ কলা তুলি লোৱা প্ৰভু। মঞ্চ মানে এখন নহয় বহুত কেইখন, আৰু এইফালে হৈ আছে এয়া লগ পালোঁ, মানে মোৰ লগ এইকেইটা, আৰু এতিয়া আপোনালোকক বৰগীত দেখাম ধুনীয়াকৈ। আৰু এই কেইজনী হ'ল মোৰ আইতা, ভিডিঅ' মোৰ চাই সেয়েহে এবাৰ ভিডিঅ' দেখাই দিলোঁ। ভালে আমি লগ পালোঁ মামী, কেনে লাগছে আহি? ভাল লাগছে, আমি ঘূৰি আছোঁ আৰু লগতে মানুহবিলাকক লগ পাই আছোঁ, মানে সকলোকে দেখাই দেখাই দিব পৰা নাই, যাক যাক পাৰোঁ দেখাই দিছোঁ। আৰু এইফালে আমাৰ এটা মামী দেখাই নাপাওঁ, এইফালে নিকু। আৰু এতিয়া লৈ আহিছোঁ আপোনালোকক পইচাৰ মেলালৈ, আৰু পইচাৰ মেলা বুলি এইকাৰণে কৈছোঁ যে ইয়াতে যিমান পইচা আনিলেও খতম হৈ যায়। এয়া চাওকচোন কিমান বস্তু ওলাইছে, মানে যি দেখোঁ সেইটোৱে কিনিব মন যায়, সেইকাৰণে পইচাৰ মেলা বুলি কৈছোঁ। আৰু কি কি ওলাইছে আপোনালোকে তো গমে পাই গৈছে ভিডিঅ'টোত চাই। আৰু এইফালে মিঠাই চিঠাই চব ওলাইছে, সকলোবিলাক লৈ যাব মন যায় ঘৰত, সেইবিলাকো আপোনালোকক দেখাই দিলোঁ। আৰু মোৰ ভিডিঅ'টো দিয়াতে অকণমান দেৰি হ'ল, কাৰণ এই তিনিদিন তাতে আছোঁ যিহেতুকে, মানে দুদিন, আজি হ'ল লাষ্ট দিন, আজিও যাম, আৰু তাৰে আগে আগে ভিডিঅ'টো আপোনালোকক দিওঁ বুলি ভাবিলোঁ। ভিডিঅ'টো আপলোড কৰিব পাৰোঁ নে নাই নাজানো, কেতিয়া আপলোড হয় সেইটোও নাজানো, কিন্তু আজি আপলোড দিম। গতিকে আজিলৈকে যদি আপোনালোকে অহা নাই, আজি আহি যাওক, সঁচাকৈ বহুত ভাল লগা পৰিৱেশ এটা, বহুত কিবাকিবি দেখিব পাব, চাব পাব, গতিকে অহা নাই যদি আহি যাব। তাৰে লগতে আপোনালোকক ইয়াত চাওক দোকানবিলাক দেখাই দিছোঁ, আৰু মানুহৰ ভিৰো যথেষ্ট মানে বেছি, মানে বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছে, আৰু যদি আমি ওচৰত থাকিয়ে নাযাওঁ কেনে কথা হ'ব, সেয়েহে আমি মানে এইকেইদিন তাতেই আছোঁ, ঘৰত অহাই নাই বুলি ক'ব পাৰি। আৰু এইফালে চাওক, সকলোৱে কিবা কিবি ঢেৰ বস্তু কিনি আছে। ৰাইজসকল, আপোনালোকক যিখিনি পাৰোঁ সেইখিনি মই দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ, আশা কৰোঁ আপোনালোকে চাই ভাল পাইছে। আৰু ইমান ডাঙৰ এৰিয়া, সকলোখিনি দেখা একদমেই সম্ভৱ নহয়, যিখিনি পাৰোঁ সেইখিনি আপোনালোকক ধুনীয়াকৈ দেখাইছোঁ, আৰু অহাকালি আহিম, সেইদিনাও আপোনালোকক বহুত কিবাকিবি দেখাবৰ কাৰণে চেষ্টা কৰিম। আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যদি পেজত চাই আছে ফ'ল' কৰিব, আৰু ইউটিউবত চাই থাকিলে ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। গতিকে আজিলৈ আহিছোঁ তেন্তে, আৰু এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ, বাই বাই।